নমস্কাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে পলিটিন ইতিমধ্যে এডমিশ্যন হৈ গৈছে ফাৰ্ষ্ট ৰাউণ্ড ছেকেণ্ড ৰাউণ্ড থাৰ্ড ৰাউণ্ড আৰু ফৰ্থ ৰাউণ্ড ইয়াতে আজি এলটমেণ্ট আহি গৈছে ত' সকলো ছাত্ৰ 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 ছাত্ৰী ইয়াতে যি ন'টিছত উল্লেখ কৰা আছে যে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এণ্ড ফৰ্থ সকলো ছাত্ৰ ছাত্ৰী এই অৰিজিনেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ বাবে আকৌ কলেজত যাব লাগিব বুলি ন'টিছত উল্লেখ কৰিছে আচলতে ইয়াতে কোন কোন ছাত্ৰ ছাত্ৰীসকলে অৰিজিনেল ডকুমেণ্টছ আকৌ ভেৰিফেচন কৰিব লাগিব আৰু কোন কোন ছাত্ৰীসকলে ভেৰিফেচন কৰিব নালাগে আৰু ছাত্ৰীসকল কলেজত যাব লাগিব নে যাব নালাগিব বা আকৌ যাব লাগিলে কোনসকলে যাব লাগিব আৰু কোন যাব নালাগিলে কোনোসকলে যাব নালাগে ত' এইখিনি কথা আপোনালোকক ইউটিউবলৈ জনাবলৈ চেষ্টা কৰিম ত' ভিডিঅ'টো সেইবোৰলৈ যাই থাকিব ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ লগতে আপোনালোকে সৰু এটা ৰিকুৱেষ্ট যদি আপোনালোকে চেনেলটো ছাবছক্ৰাইব কৰি ছাবস্ক্ৰাইব কৰি বেলাইকেনটো প্ৰেছ কৰি ল'ব তো ইয়াতে ন'টিছত যদি যিটো টাইমলাইন দিয়া আছে তাতে যদি আপোনালোকে চাই ইয়াতে আপোনালোকে দেখিবলৈ পাব ইয়াতে ফিজিকেলি এডমিশ্যন এলং উইথ ডকুমেণ্ট অৰিজিনেল ভেৰিফিকেশ্যন এট দ্য ৰেছপেক্টিভ ইনষ্টিটিউট ফৰ কাউঞ্চিলিং এৰাউণ্ড ওৱান টু থ্ৰী এণ্ড ফ'ৰ বুলি দিয়া আছে অৰ্থাৎ চাৰিটা ৰাউণ্ডত ছাত্ৰীসকল আকৌ কলেজত যাব লাগিব বুলি ইয়াতে উল্লেখ কৰিছে কিন্তু মই আপোনালোকে এটা এটা কথা ক'ব বিচাৰিছোঁ সম্ভৱ এইটো সকলোৱে যাব নালাগে অনলি যিসকলে ফ'ৰ্থ ৰাউণ্ডত চিট পাই গৈছে সেইসকল তো এইসকল ইয়াতে গ'লে সম্ভৱ এইটো হৈ যাব আৰু যিসকল ফাৰ্ষ্ট ৰাউণ্ড ছেকেণ্ড ৰাউণ্ড থাৰ্ড ৰাউণ্ডত এলটমেণ্ট পাইছে যিহেতু তেওঁলোকে আগতে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিছে আৰু এটা ন'টিছত উল্লেখ কৰা আছিলে যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিছে তেওঁলোকে দ্বিতীয়বাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰাৰ কোনো প্ৰয়োজন নাই তো এই ক্ষেত্ৰত আপোনালোকৰ মই এই কথাটো ক'ব বিচাৰিছোঁ যে আপোনালোকে সম্ভৱ আপোনালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব এইটো নালাগে অনলি যিসকলে ফ'ৰ্থ ৰাউণ্ড যিসকলে চিটেলমেণ্ট পাই গৈছে সেইসকলেহে কৰিব লাগিব ত' তথাপিও আপোনালোকে এটা ইয়াতে কাম কৰিব লাগিব আপোনালোকে যিটো কলেজত ছিট পাই গৈছে সেইটো কলেজত নিশ্চয় আপোনালোকৰ লগত কণ্টেক্ট নাম্বাৰটো আছে তো আপোনালোকে এবাৰ কণ্টেক্ট কৰিব কণ্টেক্ট কৰাৰ পিছত আপোনালোকে বস্তুটো অলপ শ্বেয়াৰ হ'ব পাৰিব যে আপোনালোকে যাব লাগিব নে যাব নালাগিব তো যোৱা বছৰ এনেকুৱা আছিলে কিন্তু যাব নালাগিছিল এইটো যোৱা নাছিল অৰ্থাৎ যিসকলে যি নিউ এলটমেণ্ট পাই গৈছিল অনলি সেইসকলেহে গৈছিল বাকীসকলে যোৱা নাছিলে তো আপোনালোকে এইবাৰ কলেজত কণ্টেক্ট কৰে অৰ্থাৎ আপোনাৰ ৰেচপেক্ট যিটো কলেজ আছে তাত যিটো ক'অৰ্ডিনেটৰ নাম্বাৰ আছে তাত আপোনালোকে এবাৰ কণ্টেক্ট কৰিব কণ্টেক্ট কৰি আপুনি সুধিব যে মই ফাৰ্ষ্ট ৰাউণ্ড ছেকেণ্ড ৰাউণ্ড নাইবা থাৰ্ড ৰাউণ্ডত পাইছোঁ আমি ডকুমেণ্টছ ভেৰিফিকেশ্যন ক্লিয়াৰলি কৰিছোঁ আমি আকৌ যাব লাগিব নেযাব নালাগিব হয়তো কিছুমানৰ যাব লা যাব লাগিব হওক এইটো কেনেকুৱা ধৰণৰ কিছুমান হয়তো ডকুমেণ্টছ ক্লিয়াৰ নাই কিছুমানৰ হয়তো এন চি এল নাই কিছুমানৰ হয়তো পি আৰ চি টো নাই তো এনেকুৱা হ'লে কণ্ডিশ্যন হ'লে হয়তো আপোনালোকে যাব লাগিব কিছুমানৰ ডিক্লেৰেশ্যন কিছুমানৰ হয়তো কিবা কিবি দি তেওঁলোকে এডমিশ্যন হৈ গৈছে হয়তো তেওঁলোকে এতিয়া যাব লাগিব পি আৰ চি টো সিমান এটা মেণ্ডেটৰী মানে নজৰি লওক কিন্তু যিটো এন চি এল এইটো তেওঁলোকৰ লাগিবই এন চি এল নহ'লে এইটো আৰু কেঞ্চেল এইটো কৰিবই আৰু মেক্সিমাম এইটো কেনচেল কৰিয়ে দিয়ে একচেপ্ট নকৰেই তো যিসকল এন চি এলৰ প্ৰব্লেম তেওঁলোকেতো মাৰ্ক পে তেওঁলোকেতো ছাবমিট কৰিবই লাগিব আৰু যিসকলে পি আৰ চি তেওঁলোকেও ছাবমিট কৰিব লাগিব কিন্তু অলপদিন পিছত হ'লেও তেওঁলোকৰ এডমিশ্যনটো হৈ যাব তো আপোনালোকে এবাৰ কলেজত কণ্টাকে এই বস্তুটো অলপ ডাউট অলপ ক্লিয়াৰ কৰি ল'ব যে আচলতে কোনসকলে যাব লাগে আৰু কি কণ্ডিশ্যনত হ'লে আপোনালোকে যাব লাগে তো আপোনালোকে নিশ্চয় এই কথাখিনি আপোনালোকে বুজি পাইছে ত' ভিডিঅ'টো ভাল পালে লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব